আজিৰ ভিডিঅ'ত আলোচনা কৰিম নৱম শ্ৰেণী গণিতৰ সমূহীয়া পৰীক্ষাত আহিবলগীয়া কমন MCQবোৰ। মই ইয়াৰ আগৰ ভিডিঅ'ত ইয়াৰ কিছু MCQ মই আলোচনা কৰিছিলোঁ। আজি আমাৰ ছেকেণ্ড পাৰ্টত মই লৈ আহিছোঁ। যিসকলে মোৰ প্ৰথম পাৰ্টটো চোৱা নাই সেইটো চাই ল'বা। আজি আমাৰ যিহেতু সমূহীয়া পৰীক্ষা আহি গৈ আছে, সমূহীয়া পৰীক্ষাত কোনবোৰ মেথছ বা কোনবোৰ MCQ বেছি কমন পৰিব তাৰে মই বাছি কমন MCQবোৰ লৈ আহিছোঁ। চোৱা ইয়াৰে 1 নম্বৰ প্ৰশ্নটো চোৱা কি কৈছে, তলৰ কোনটো অপৰিমেয় সংখ্যা নহয়। যদি সি অপৰিমেয় সংখ্যা নহয় মানে সি পৰিমেয় হ'ব লাগিব। √2 অপৰিমেয়, কাৰণ ইয়াৰ কোনো বৰ্গমূল নাই। এইফালে √3 অপৰিমেয়, বৰ্গমূল নাই। √7 অপৰিমেয়, বৰ্গমূল নাই। ইয়াত √16 আমাৰ পৰিমেয়, কাৰণ 16ৰ বৰ্গমূল আছে 4, নহয় জানো। অপৰিমেয় নহয় মানে পৰিমেয়টো বিচাৰিব দিছে। নেক্সট চোৱা, p × x = x + 2 বহুপদটোৰ শূন্য কিমান? শূন্য কিমান হ'ব? যদি x + 2 তে ইয়াৰ শূন্য হ'ব -2, আৰু যদি x - 2 থাকাহেঁতেন তেতিয়া ইয়াৰ শূন্য হ'লহেঁতেন +2। যিহেতু ইয়াত +2 আছে গতিকে ইয়াৰ শূন্য কি হ'ব? -2 হ'ব। নেক্সট চোৱা, এইবোৰ আটাইতকৈ কমন MCQ। মই বাছনি কৰি কমন MCQবোৰ মই লৈ আহিম। ইয়াৰ পিছৰ ভিডিঅ'টো মই আৰু কমন MCQবোৰ লৈ আহিম, যিবিলাক সমূহীয়া পৰীক্ষাত কমন পৰিবই। 2 + x² + x বহুপদটোৰ x² সহগ কি? x² সহগ মানে x² লগত কোন পূৰণ হৈ আছে? ইয়াতো একো নাই। একো নাই মানে কোন আছে? 1, আৰু 1টো কিহত হ'ব? প্লাছত। গতিকে আমাৰ অপশ্যন হ'ব অপশ্যন বি, +1। তাৰপিছত 4 নম্বৰ প্ৰশ্নটোত কি ক'লে চোৱা, 4 - y² বহুপদটোৰ মাত্ৰা কোনটো হ'ব? চলকৰ ওপৰৰ সৰ্বোচ্চ ঘাতটোক আমি মাত্ৰা বুলি কওঁ। যেনেকৈ ইয়াততো স্কোৱাৰেই আছে না, ইয়াত আমাৰ উত্তৰ 2 হ'ব। ধৰা ইয়াত y দুটা আছে ধৰি লোৱা, এটা y ৰ ওপৰত কিউব আছে, এটা y ৰ ওপৰত স্কোৱাৰ আছে, তেতিয়া ইয়াৰ মাত্ৰা কিউব হ'লহেঁতেন। যিহেতু স্কোৱাৰ আছে গতিকে ইয়াৰ মাত্ৰা কিমান হ'ব? তাৰপিছত 2x + 1 × ওপৰত 0 বা নট বুলি কয়, ইয়াৰ মান কিমান হ'ব? মন কৰিবা, কেৱল এইটোৱেই নহয়, যিকোনো সংখ্যাৰ ওপৰত যদি 0 বা নট থাকে তে ইয়াৰ উত্তৰ সদায় কিমান হ'ব? 1। কাৰণ আমি এটা কথা শিকিছোঁ যে a0 = 1, হৈ আছে। যিকোনো সংখ্যাৰ ওপৰত যদি এই 0 বা নট থাকে তে ইয়াৰ উত্তৰ কিমান হ'ব? 1 হ'ব। নেক্সট 6 নম্বৰ, তলৰ কোনটো অপৰিমেয় সংখ্যা? 22/7 পৰিমেয়। যদি বাৰ থাকে তেতিয়াও ই পৰিমেয়। তাৰপিছত যদি দশমিকৰ পিছত যদি সংখ্যাটো ৰৈ যায়, সমাপ্ত হৈ যায়, তেতিয়াও ই পৰিমেয়। আৰু যদি দশমিকৰ পিছত বেলেগ সংখ্যা ওলাই গৈ থাকে তেতিয়া তাক অপৰিমেয় ক'ম। যেনেকৈ এইটো 1.0100000001 ... মানে ওলাই গৈ আছে, আমাৰ হ'ব এইটো অপৰিমেয় সংখ্যা। তাৰপিছত চোৱা, যদি m এটা যুগ্ম সংখ্যা তেন্তে যুগ্ম সংখ্যাৰ সাধাৰণ প্ৰকাৰ ৰাশিটো কিমান হ'ব? যুগ্ম সংখ্যাৰ সাধাৰণ প্ৰকাৰ ৰাশিটো হৈছে এইটো 2m, আৰু অযুগ্ম সংখ্যাৰ 2m + 1। মনত ৰাখিবা যে যুগ্ম সংখ্যাৰ প্ৰকাৰ ৰাশিটো হৈছে 2m আৰু অযুগ্ম সংখ্যাৰ 2m + 1। 8 নম্বৰটো আহা, 2 প্ৰান্তবিন্দু সংযোগী ৰেখা এডালক কি বোলে? ৰশ্মি বোলে, ৰেখাখণ্ড বোলে, সমান্তৰাল ৰেখা বোলে, নে কটাকটি কৰা ৰেখা বোলে? এইটো ৰেখাখণ্ড বোলে, নহয় জানো। 2 প্ৰান্তবিন্দু সংযোগী ৰেখা এডালক কি বুলি কয়? ৰেখাখণ্ড বুলি কয়। তাৰপিছত আহা, তলৰ কোনযোৰ সহমৌলিক কাক কয়? আমি জানো যে সহমৌলিক সংখ্যাৰ গসাও সদায় 1। যেনেকৈ চোৱা, 6 আৰু 9, 6 বুলি ক'লে 2 × 3 × 6, 6 × 6, 3 × 2 × 6, 9 বুলি ক'লে 3 × 3 × 9, নহ'ব, এইটো সহমৌলিক নহয়। 4, 2 × 2 = 4, 4 × 4, 1 4 × 4, আকৌ এইফালে 6, 2 3 × 6, নহ'ব এইটো। 5, 1 5 × 5, 1 7 × 7। সহমৌলিক সংখ্যা যিটো 1ৰ বাহিৰে আৰু বেলেগ একোৰে নাযায়। এইটো 5, ভালকৈ বুজা, সহমৌলিক সংখ্যা কোনবিলাক? যিবিলাক নিজৰ ফাঁকি আৰু এক ফাঁকিৰে যায় আৰু অন্য কোনো ফাঁকিৰে নাযায়। যেনেকৈ 5 × 5 বা 1 5 × 5 কথাটো এটাই না, মানে ইহঁত দুটা কেৱল একেৰে গৈ আছে, গতিকে একেৰে যোৱাবিলাকে আমি সহমৌলিক বুলি ক'ম। এইটো যোৱা, একেৰেতো যায়, 2ৰেও যায়, 3ৰেও যায়, নহ'ব। গতিকে আমাৰ সহমৌলিক সংখ্যা কোনটো হ'ব? অপশ্যন চি, 5,7। নেক্সট কি কৈছে চোৱা, পাই এটা কি? আমি জানো যে পাই এটা
অপৰিমেয় সংখ্যা মন কৰিব পাইৰ যিটো মান 22/7 সি আকৌ পৰিমেয় কিন্তু পাই এটা কি হ'ব পাই এটা অপৰিমেয় সংখ্যা তাৰপিছত চোৱা -7,3 বিন্দুটো কোনটো চুকত থাকিব আমাৰ চুক চাৰিটা আছিল প্ৰথম দ্বিতীয় তৃতীয় আৰু চতুৰ্থ নহয় জানো প্ৰথম চুকৰ চিনবিলাক কি আছিল প্লাছ প্লাছ ছেকেণ্ডত কি আছিল মাইনাছ প্লাছ পিছত তৃতীয়ত কি আছিল মাইনাছ মাইনাছ আৰু চতুৰ্থত কি আছিল প্লাছ মাইনাছ এইটো আছিল নহয় জানো তো এতিয়া আমি চাব লাগে -7,3 কোনটো চুকত আছে মানে প্ৰথম চিন মাইনাছ ছেকেণ্ড চিন প্লাছ তো প্ৰথম চিন মাইনাছ ছেকেণ্ড চিন প্লাছ এইটো আমাৰ দ্বিতীয় চুকত আছে ঠিক আছে তাৰপিছত চোৱা দিয়া আছে 26,91 গসাউ 13 তেন্তে 26,91 লসাগু কিমান হ'ব এইটো উলিয়াই পেলাবা 26 আৰু 91 লসাগু উলিয়াবা কিমান হ'ব নহয় জানো ইয়াৰ উত্তৰ হ'ব 182 তোমালোকে উলিয়াই চাবা লসাগুটো তাৰপিছত আহা কি কৈছে চোৱা যদি ৰুটটোৰ মান 1.41 হয় তেন্তে √8ৰ মান কিমান হ'ব মই উলিয়াই দেখাই দিছোঁ √8 নহয় জানো √8 বুলি ক'লে আমি ইয়াৰ বৰ্গমূল ল'ব লাগিব কেনেকৈ 2 4 2 2 বৰ্গমূল কেনেকৈ দুটাৰ পৰা এটা আৰু যিটো অমিৰ তাৰ পৰা √over আহি যাব এইটো এতিয়া কৰা 2 ইনটু ৰুটটোৰ মান আছে চোৱা 1.41 ইনটু কৰা কিমান হ'ব 1.41 লগত যদি মই 2 ইনটু কৰোঁ 2 গুণ 2 2 4 গুণ 8 2 গুণ 2 2 ঘৰত দশমিক দি দিলোঁ কিমান হ'ব 2.82 এইটো হ'ব ঠিক আছে তাৰ আমাৰ অপশ্যন চি শুদ্ধ ঠিক আছে আজিৰ ভিডিঅ'টো অলপ শ্বৰ্টেই কৰিছোঁ ইয়াৰ পিছৰ ভিডিঅ'ত মই বাছি কমন MCQবোৰ লৈ আহিম যাতে তাৰ পৰা তোমালোকৰ সমূহীয়া পৰীক্ষাত কমন পৰে গতিকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থবা আৰু মই ক্লাছ 9 আৰু 10ৰ কমন MCQ আৰু কমন মেথছবোৰ মই বাছনি কৰি দিম যাতে সমূহীয়া পৰীক্ষাত তোমালোকৰ সহায় হয়